গুড মৰ্ণিং এভৰিওৱান, ৱেলকাম টু লেটছ লাৰ্ণ টুগেডাৰ। আজি মই ৰিণী আপোনালোকৰ আগত লৈ আহিছোঁ 5 ডিচেম্বৰ 2019ৰ আসাম ট্ৰিবিউন পেপাৰখনৰ এনালাইচিছ। গোটেই লেকচাৰটো PDF আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব। অ'কে, এতিয়া আহোঁ আমি হেডলাইনলৈ। ইয়াতে প্ৰথম হেডলাইনটো আহিছে কি যে কেবিনেট ক্লিয়াৰ্ছ কেব ফৰ টেবলিং ইন পাৰ্লিয়ামেণ্ট, জাভেদকাৰ হিন্স এট চেঞ্জেছ ইন বিল। এতিয়া কি হৈছে, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল যিখন আছে, সেই বিলখন আপোনাৰ পাৰ্লিয়ামেণ্টত টেবুল কৰা হ'ব বুলি আমাৰ কেবিনেটে ডিক্লেয়াৰ কৰিছে। অ'কে, আৰু লগতে জাভেদকাৰ হ'ল আমাৰ ইউনিয়ন, আপোনাৰ ইনফৰ্মেশ্যন এণ্ড ব্ৰডকাষ্টিং মিনিষ্টাৰ। তেখেতে কৈছে কি যে কিছুমান বহুতখিনি চেঞ্জেছ কৰা হৈছে বিলখনত, আৰু সেই বিলখন টেবুল কৰাৰ পাছত গোটেইখিনি ডাটা যি আছে, যিখিনি চেঞ্জ কৰা হ'ল, সেই গোটেইখিনি আপোনাৰ বিলখন টেবুল কৰাৰ পিছত গোটেই পাব্লিকৰ আগত আহি যাব বুলি কৈছে। লগতে কৈছে কি যে বিলখনে সবৰে টেকিং কেয়াৰ অফ অল ইণ্টাৰেষ্ট, পাৰ্টিকুলাৰলি দ্য ইণ্টাৰেষ্ট অফ ইণ্ডিয়া, ইণ্ডিয়াৰ ইণ্টাৰেষ্টত ৰাখি পিনে, আগত ৰাখি পিনেহে আপোনাৰ গোটেই বিলখন টেবুল কৰা হ'ব বুলি কৈছে। লগতে কৈছে কি যে যিমানকেইখন প্ৰপ'জ কৰিছে কি যে যিমানকেইখন ইনাৰ লাইন পাৰ্মিট থকা ষ্টেটছ আছে, লগতে 6 শ্বিডুল এৰিয়া যিকেইখন আছে আমাৰ অসম মেঘালয় ত্ৰিপুৰা আৰু মিজোৰাম, সেইকেইখনত আপোনাৰ 6 শ্বিডুল থকা এৰিয়াকেইখনক আপোনাৰ এক্সক্লুড কৰা যাব, বিলৰ পৰা বাহিৰত ৰখা যাব। লগতে ইনাৰ লাইন পাৰ্মিট থকা ষ্টেটকেইখনতো আপোনাৰ এই বিলখন আপোনাৰ এপ্লিকেবল নহয়, সেই কথাটো কৈছে। আৰু ইয়াৰে এগেইনষ্টত আপোনাৰ কি হৈছে, আছুৱে বহুত প্ৰটেষ্ট কৰিছে, গোটেই অল অভাৰ নৰ্থ ইষ্টতে প্ৰটেষ্ট হৈ আছে, আপোনালোকে গম পাইছে, সেই কথাটো এই নিউজ আৰ্টিকেলটোত মেনশ্যন কৰিছে। তাৰমানে বিলখন টেবুল কৰা হ'ব, কিন্তু কিখিনি চেঞ্জেছ হ'ব, সেই চেঞ্জেছখিনি আপুনি টেবুল কৰাৰ পাছত ডিক্লেয়াৰ হ'ব, সেই কথাটো মেনশ্যন কৰিছে। অ'কে, নেক্সট এটা আৰ্টিকেল আহিছে ইয়াত, গভৰ্ণমেণ্ট টু প্ৰভিঞ্চিয়েলাইজ চাৰ্ভিচেছ অফ 306 ভেঞ্চাৰ স্কুল টিচাৰ্ছ। এতিয়া 306জন ভেঞ্চাৰ স্কুল টিচাৰ্ছক আপোনাৰ কি হ'ব, প্ৰভিঞ্চিয়েলাইজ কৰিব গভৰ্ণমেণ্টে চাৰ্ভিচেছত, সেই কথাটো মেনশ্যন কৰা হৈছে ইয়াতে। অ'কে, এতিয়া আৰু এটা আহিছে, চিদাম্বৰম গেটছ বেইল ৱাক আউট অফ তিহাৰ জেইল INX মিডিয়া কেছ। INX মিডিয়া কেছত কি হৈছিলে, আমাৰ ফৰ্মাৰ যিজন ইউনিয়ন ফাইনেন্স মিনিষ্টাৰ আছিলে আপোনাৰ UPA গভৰ্ণমেণ্টৰ সময়ত, তেখেত হৈছে পি চিদাম্বৰমক আপোনাৰ মানি লণ্ড্ৰিং কেছত আপোনাৰ তিহাৰ জেইলত আপোনাৰ থোৱা হৈছিলে। এতিয়া তেখেতক বেইল তেখেতে পাইছে, সেই কথাটো নিউজটো ইয়াতে আহিছে। অ'কে, ইয়াতে আৰু এটা আৰ্টিকেল আহিছে, আপোনাৰ 800 ট্ৰী গাৰ্ডেনছ ইন ষ্টেট, মানে 800খন চাহ বাগিচা আমাৰ ষ্টেটত আছে। এতিয়া ইয়াতে কেইটামান কথা মেনশ্যন কৰা হৈছে কি যে আমাৰ যিমানকেইখন 800 টি গাৰ্ডেন আছে আমাৰ ষ্টেটত, কাৰ কোনটো এক্টৰ আণ্ডাৰত ইমানকেইখন টি গাৰ্ডেন আছে, প্লেণ্টেশ্যন লেবাৰ এক্ট 1951ৰ আণ্ডাৰত আমাৰ অসমত 800খন টি গাৰ্ডেন আছে। তাৰপিছত ইয়াত কেইটামান ডাটা মেনশ্যন কৰিছে, মই কৈ থওঁ, আপোনালোকে PDFত মেনশ্যন কৰা হ'ব, আপোনালোকে শুনি লওক কি যে 434খন হস্পিটেলছ আৰু 584খন ডিছপেঞ্চাৰিজ আছে, কিন্তু অকল 279জন ডক্টৰহে এট প্ৰেজেণ্ট ইমানকেইখন হস্পিটেল আৰু ডিছপেঞ্চাৰিজত চাৰ্ভিচ কৰি আছে। তাৰমানে ইয়াতে দেখা গৈছে কি যে আমাৰ হেল্থ চেক্টৰত যদিও গভৰ্ণমেণ্টে কৈছে কি যে টি কমিউনিটিৰ কাৰণে টি গাৰ্ডেনবিলাকত আপোনাৰ হস্পিটেলছত হেল্থ কেয়াৰ ফেচিলিটিজ ভালদৰে এভেইলেবল কৰা হৈছে, ষ্টিল আমি দেখিছোঁ ডক্টৰৰ ৰেচিঅ' কি হৈছে, টি হস্পিটেলৰ কম্পেৰিজনত বহুত কম। লগতে ইয়াত আৰু এটা কথা মেনশ্যন কৰা হৈছে, যিমানকেইজন হেল্থ ইন্সপেক্টৰ আছে, 8জন হেল্থ ইন্সপেক্টৰ টি গাৰ্ডেনছবিলাকৰ কাৰণে আপোনাৰ পোষ্ট আছে 8জনৰ কাৰণে, কিন্তু অকল আপোনাৰ 6জনহে এতিয়া আপোনাৰ চৰি অকল 2জনহে এতিয়া আপোনাৰ হেল্থ ইন্সপেক্টৰ গুড অল অভাৰ 800খন টি গাৰ্ডেন চাবলৈ এতিয়া এপইণ্টেড হৈ আছে, বাকী 6টা পোষ্ট আপোনাৰ খালী হৈ আছে। তাৰপৰাই গম পাই কিমান হেমাহি ধৰিছে গভৰ্ণমেণ্টে আপোনাৰ টি ট্ৰাইবছৰ টি গাৰ্ডেন কিখনৰ হেল্থ চেক্টৰটো ডেভেলপ কৰা ওপৰত, সেই কথাটো ইয়াতে কালি আমাৰ এছেম্বলি হৈ আছে, সেই উইণ্টাৰ ছেশ্যনৰ এছেম্বলিতে গোটেইখিনি কথা মেনশ্যন কৰা হৈছে। এতিয়া তেতিয়া এটা ৰিপ্লাইত আমাৰ গভৰ্ণমেণ্টে, ষ্টেট গভৰ্ণমেণ্টৰ পিনৰ পৰা কৈছে কি যে তেওঁলোকে মোবাইল হেল্থ কেয়াৰ ছাৰ্ভিচ ইউনিট
প্ৰতিখন চাহ বাগিচাতে দিয়া কথাটো কৈছে, লগতে ফ্ৰী মেডিচিন দিয়া এটা গভমেণ্টৰ ষ্টেট গভমেণ্টৰ স্কীম আছে সেই কথাটো মেনশ্যন কৰিছে। অ'কে, এতিয়া চাই লওঁ আমি নেক্সট আৰু কি আৰ্টিকল আহিছে। ইয়াতে কেইটামান আপোনাৰ বিল পাছ হৈছে কালি আমাৰ ষ্টেট এছেম্বলিত, ভাৰ্চিটি বিল বুলি আহিছে আপোনাৰ আৰ্টিকলটো, কি যে ষ্টেট এছেম্বলিত আপোনাৰ 3খন বিল কালি পাছ হৈছে। সেই বিলকেইখনৰ নাম আপোনালোকে গম পাই লওক, কি যে দ্য আসাম ওমেন্স ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল, দ্য আসাম ওমেন্স ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2019, দ্য আসাম কণ্টিজেঞ্চি ফাণ্ড আৰ্গুমেণ্টেশ্যন অফ কৰ্পাছ বিল 2019, আৰু দ্য আসাম এক্সাইজ এমেণ্ডমেণ্ট বিল 2019। এই 3খন বিল কালি আমাৰ ষ্টেট এছেম্বলিত আপোনাৰ পাছ হৈছে, সেই কথাটো ইম্পৰ্টেণ্ট। অ'কে, এতিয়া এটা আৰ্টিকেল ইয়াতে আহিছে ৰিজাৰ্ভেশ্যন বুলি। ৰিজাৰ্ভেশ্যনত আহিছে কি যে আমাৰ ইউনিয়ন কেবিনেটে এপ্ৰুভ কৰিছে কি যে আপোনাৰ ৰিজাৰ্ভেশ্যন যিমান SC আৰু ST ৰিজাৰ্ভেশ্যন আছে লোকসভা আৰু ষ্টেট এছেম্বলিজ, সেইটো 10 বছৰৰ কাৰণে আৰু এক্সটেণ্ড কৰা হ'ব। এতিয়া তাতে আমি কিছুমান পইণ্টছ গম পাই লওঁ, কি যে আমাৰ ষ্টেট এছেম্বলিজ আৰু লোকসভাত আপোনাৰ ST SCবিলাকৰ কাৰণে আপোনাৰ যিটো ৰিজাৰ্ভেশ্যন আছে সেইটো কি ধৰণে আছে, হিষ্ট্ৰীত তাৰ ইম্পৰ্টেঞ্চ কি আছিলে, কেনেকৈ ৰিজাৰ্ভেশ্যনটো আহিলে, গোটেই কথাখিনি আহক আজি আমি গম পাই লওঁ। এতিয়া প্ৰথমতে আপোনালোকে গম পাই লওক কি যে 95th Amendment যিটো হৈছিলে আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত, তাতে কি হৈছিলে আপোনাৰ 2020লৈকে ST SCৰ যিমানবোৰ লোকসভা আৰু ষ্টেট এছেম্বলিজত আপোনাৰ ৰিজাৰ্ভেশ্যন আছিলে সেইটো 2020লৈকে এক্সটেণ্ড কৰা হৈছিলে 95th Amendmentত। এতিয়া আফটাৰ ইণ্ডিপেণ্ডেন্স, যেতিয়া 1950ত আমাৰ ইণ্ডিপেণ্ডেন্সৰ পাছত ৰিজাৰ্ভেশ্যন ST SCৰ কাৰণে আমাৰ লোকসভাত আৰু ষ্টেট এছেম্বলিজবিলাকত অকল 10 বছৰৰ কাৰণে ৰিজাৰ্ভেশ্যনটো দিছিলে। কিন্তু যেতিয়া দেখিলে ছ'চিয়েল ষ্টেটাছত আৰু লগতে ইকনমিক ষ্টেটাছত ST SCবিলাকে 10 বছৰত সিমান পাৰফৰ্মেঞ্চ দেখাব নোৱাৰিলে, তেতিয়া আপোনাৰ 95th Amendment কৰি পিনে আমাৰ কনষ্টিটিউশ্যনত তেওঁলোকৰ ৰিজাৰ্ভেশ্যনটো এক্সটেণ্ড কৰি পিনে লোকসভা আৰু আপোনাৰ ষ্টেট এছেম্বলি তেওঁলোকৰ ৰিজাৰ্ভেশ্যনটো এক্সটেণ্ড কৰি পিনে 2020লৈকে কৰি দিছিলে। চিন্স এতিয়া আমি 2019ত আছোঁ, এতিয়া আকৌ এটা প্ৰপ'জেল আহিলে কি যে 2020লৈকে আকৌ ৰিজাৰ্ভেশ্যনটো থলে নহ'ব আৰু 10 বছৰৰ কাৰণে তেওঁলোকে এই ৰিজাৰ্ভেশ্যনটো এক্সটেণ্ড কৰিছে। তাৰমানে 2030ত নেক্সট আপোনাৰ ST SC ৰিজাৰ্ভেশ্যনৰ যিটো চেঞ্জেছ হ'ব লোকসভাত আৰু ষ্টেট এছেম্বলিত, সেইটো এক্সটেণ্ড কৰি এতিয়া 2030ৰ কাৰণে কৰিছে। তাতে গম পাই লওক লোকসভাত আপোনাৰ কিমানটা ছিট আছিলে। লোকসভাত আপোনাৰ 2001ৰ যিটো চেঞ্চাছ আছে সেই চেঞ্চাছৰ ভিত্তিত আপোনাৰ কি হৈছে, যিমানবোৰ SC ST পপুলেশ্যন বাঢ়িলে 2001ৰ চেঞ্চাছত, অ'কে, সেই চেঞ্চাছৰ ৰিপৰ্টৰ মতে ডিলিমিটেশ্যন কমিশ্যনে কি কৰিলে আপোনাৰ লোকসভাত আপোনাৰ SCবিলাকৰ ছিডিউল কাষ্টবিলাকৰ ছিট বঢ়াই দিলে 79ৰ পৰা 84 কৰিলে, আৰু ST বিলাকৰ ছিডিউল ট্ৰাইববিলাকৰ লোকসভাত ছিট কিমান কৰিলে, 41 আছিলে, তাৰ পৰা 47 কৰিলে। অ'কে, এতিয়া তাৰপাছত কি হৈছে আপোনাৰ এই গোটেই প্ৰভিশ্যনখিনি কাৰ আণ্ডাৰত হ'ল, ডিলিমিটেশ্যন অফ পাৰ্লিয়ামেণ্টাৰী এণ্ড এছেম্বলি কনষ্টিটুৱেঞ্চি অৰ্ডাৰ 2008ৰ মতে ডিলিমিটেশ্যন কমিশ্যনে আমাৰ ছিট SC আৰু ST কাৰণে ছিট বঢ়াই দিলে। ডাটাখিনি গোটেইখিনি আপোনালোকে PDF ফৰ্মেটত পাই যাব। এতিয়া জানি লওক হিষ্ট্ৰী পইণ্ট অফ ভিউৰ পৰা কেনেকৈ ST SCবিলাকৰ ৰিজাৰ্ভেশ্যনৰ কথাটো আহিলে। কি হৈছে আপোনাৰ 1932ত পুনা পেক এটা এখন ছাইন হৈছিলে। পুনা পেক কাৰ কাৰ মাজত ছাইন হৈছিলে আপোনাৰ ডক্টৰ BR আম্বেদকাৰ আৰু গান্ধীজীৰ লগত। এই পুনা পেকখনত কোৱা আছিলে কি যে আমাৰ ইণ্ডিয়াৰ কিছুমান পাৰ্টিকুলাৰ কনষ্টিটুৱেঞ্চিজ থাকিব, স্পেচিয়েল একদম কনষ্টিটুৱেঞ্চিজ কিছুমান থাকিব য'ত অকল ST SCৰ কাৰণে ছিট ৰিজাৰ্ভ থাকিব আৰু তেওঁলোকে জইণ্ট ইলেক্টৰেট হিচাপে ইলেকশ্যনত আহিব। অ'কে, কাট পাৰ্টিকুলাৰ কিছুমান কনষ্টিটুৱেঞ্চি অকল ST SCৰ কাৰণে আপোনাৰ ৰিজাৰ্ভ কৰি দিয়া হৈছিলে। আৰু এই পুনা পেকখন কেতিয়া ছাইন হৈছিলে আপোনাৰ 26 ছেপ্টেম্বৰ 1932ত ছাইন হৈছিলে য়াৰৱাডা চেণ্ট্ৰেল জেইল পুনাত। এই কথাটো হিষ্টৰী পইণ্ট অফ ভিউৰ পৰা আমাৰ কাৰণে ইম্পৰ্টেণ্ট, ক'ৰ পৰা আমাৰ কনষ্টিটিউশ্যন ইণ্ডিয়ান কনষ্টিটিউশ্যনত সেই ST SCৰ কাৰণে ৰিজাৰ্ভেশ্যনৰ কেছ কথাটো আহিলে, এই পুনা পেক্টৰ পৰা সেই কথাটো আহিছে, এইটো ইম্পৰ্টেণ্ট। অ'কে, এতিয়া আমি
চাও নেক্সট এটা আর্টিকেল আহিছে প্যানেল টু সাজেস্ট অ্যামেন্ডমেন্ট ইন আইপিসি সিআরপিসি টু কার্ব মব লিঞ্চিং। এটা কি হয়েছে মব লিঞ্চিংয়ের উপর একটা আর্টিকেল আহিছে কি যে আইপিসি আর সিআরপিসি ল আমি চেঞ্জ করব লাগে। প্যানেলে সাজেস্ট করেছে, পার্লামেন্টে সাজেস্ট করেছে কি যে মব লিঞ্চিং মানে হল আপনার একজন গ্রুপ গ্রুপ একটা গ্রুপে মিলি পিনে একটা মানুষক মরিয়াই পিনে মারি পেলায়। মব মানে হল আপনার গ্রুপ, লিঞ্চিং মানে হয় মরিয়াই যাক মারি পেলায়, সেই মব লিঞ্চিং। এটা আমি দেখি আমার একটা রিসেন্ট কেস হয়েছিল যাওয়া বছর আপনার কার্বি আংলং মব লিঞ্চিংয়ের একটা কেস হয়েছিল, দুজন লড়া আমার মব লিঞ্চিং করে পিনে হত্যা করা হয়েছিল। এটা তাতে কৈছে আইপিসি আর সিআরপিসি কিছু লস চেঞ্জ করে পিনে এই মব লিঞ্চিং আমি রখাব লাগে আমার কান্ট্রিক। বহুত বহুত কেস আহিছে, বহুত বেশিয়ে মব লিঞ্চিংয়ের কেস আমার ইন্ডিয়াত বাহি বাহি গৈ আছে। ওকে, এটা ইয়াতে আমি দুদিনমান আগতে আমি পড়িছিল কি যে আমার গভর্নমেন্টের পিনেরপরা যেটু আপনার আহিছে বিউরো অফ পুলিশ রিসার্চ আর ডেভেলপমেন্ট, বিউরো অফ পুলিশ রিসার্চ আর ডেভেলপমেন্ট যেটু আছে সেই বিউরো অফ পুলিশ রিসার্চ আর ডেভেলপমেন্টক কোয়া হয়েছে কি যে আইপিসি আর সিআরপিসি যুর রুলস আছে লজ আছে সেই অল্প আপনার আপডেট করব লাগে, সিন্স সেইকিটা ল ব্রিটিশের দিনেরপরাই আমার ইয়াতে চলি আছে সেই কথাটা কৈছে। এতিয়া সেই লকিটা যে আপনার রিভিউ করবলে কথাটা যে উলাইছিলে তাতে মব লিঞ্চিংয়ের কারণেও স্পেশাল প্রভিজনস তাতে লজ বনাব লাগে সেই কথাটা ইয়াত মেনশন করেছে। এটা আমি গম পাই ন কি যে আইপিসি কেতিয়া এনেক্ট হয়েছিলেন, আইপিসি মানে হল আপনার ইন্ডিয়ান প্যানেল কোড, সেই ইন্ডিয়ান প্যানেল কোড আপনার এনেক্ট হয়েছিল 1860, ভাইসরয় আসিল সেই সময় আমার ব্রিটিশের ভাইসরয় আসিল লর্ড ক্যানিং। তারপর কোড অফ ক্রিমিনাল প্রসিজার যেটু আপনার সিআরপিসি বলে জানা যায় সেইটা এনেক্ট হয়েছে 1973 আমার ইন্ডিপেন্ডেন্সর পাশত। তারপর আরো একটা অ্যাক্ট আছে ইন্ডিয়ান এভিডেন্স অ্যাক্ট, সেইটা কেতিয়া এনেক্ট হয়েছিল আপনার 1872 আমার ব্রিটিশের সময়, 1872 সেই সময় ভাইসরয় আপনার লর্ড নেপিয়ার গৈছিল, নেক্সট আহিছিল লর্ড নর্থব্রুক, মানে লর্ড নেপিয়ার আর লর্ড নর্থব্রুকর সময় ইন্ডিয়ান এভিডেন্স অ্যাক্ট এভিডেন্স অ্যাক্ট এনেক্ট হয়েছিল, তা সেই কথাটা ইয়াতে কৈছে। আর ইয়াতে আর একটা কথা মেনশন করেছে কি যে অলরেডি আমার কিছু স্টেট গভর্নমেন্টত আপনার স্টেট গভর্নমেন্টে মব লিঞ্চিংয়ের এগেইনস্টত বহুতব ল বনাইছে, দুখন স্টেট গভর্নমেন্টের কথা ইয়াত মেনশন করেছে কি যে মণিপুর আর রাজস্থান গভর্নমেন্টে অলরেডি মব লিঞ্চিংয়ের উপর আপনার ল পাস করেছে, সেটা আপনার সুদিব পারে এক্সামিনেশনত। নেক্সট চাও আমি কি আর্টিকেল আহিছে, ইয়াতে বিশেষ আর্টিকেল নাই, এডিটোরিয়ালত আমি দুটা এডিটোরিয়াল ডিসকাশ করি অবশেষত। এতিয়া নেক্সট চাও আমি ইয়াতে এটা আহিছে আপনার সিল্ক এন্ড ডাই ফেস্টিভেল ফ্রম ডিসেম্বর 7th এট কাজিরঙা। এতিয়া কি হয়েছে সিল্ক আর আপনার ডাই মানে হয়েছে আপনার সিল্ক এরি মুগা এইকটার আপনার ফেস্টিভেল একটা প্রতি বছরে কাজিরঙাত হয়, আপনাদেরও যাব পারে তাতে 7 ডিসেম্বরের পৰা 15 ডিসেম্বর ভিতর হব, যাতে আমার গোটে পৃথিবীত আমার কি হয়েছে আমার অসমৰ এরি আর মুগা আপনার বহুত ফেমাস হয়, যাতে তারে ইম্পর্টেন্সটা আমি প্রেজেন্ট করব পারো সবরে আগত আমার যখন ন্যাশনাল পার্ক কাজিরঙা সেইটার কারণে তাতে আপনার সিল্ক এন্ড ডাই ফেস্টিভেল প্রতি বছরে আমি পালন করো, যাতে আমার কোয়ালিটি সিল্ক আর মুগা মুগার কোয়ালিটিটা কেনেকা হয় গোটেটো আমি প্রেজেন্ট করব পারো, আমার ট্রেড এন্ড কমার্স বাড়ি, আমার স্টেটের যিমানখিনি আমার হ্যান্ডলুম সেক্টর আছে তাতে বুস্ট আপ হব, সেই গোটেখিনি কারণে প্রেজেন্ট করবলে আমি এটা এনেকা ফেস্টিভেল কাজিরঙা প্রতি বছরে পালন করো। ওকে, এতিয়া চাও আমি নেক্সট কি আর্টিকেল আহিছে আপনার, ইয়াতে আহিছে এটা পডি বার্বি বার্বি ফেস্ট গ্রিটিং ফ্রম অরুণাচল গভর্নমেন্ট সিএম। আর কি কৈছে পডি বার্বি নামৰ এটা ফেস্টিভেল কোনে অর্গেনাইজ করে কোনে সেলিব্রেট করে আপনার আদি মানুষখিনিয়ে করে, আদি কমিউনিটি যেটা আছে আপনার অরুণাচল প্রদেশত আদি কমিউনিটিয়ে পডি বার্বি নামৰ ফেস্টিভেলটা আপনার সেলিব্রেট করে, এটা সুদিব পারে আপনার ট্রাইবসর রিলেটেড কুয়েশন। নেক্সট চাও আমি কি আর্টিকেল আহিছে, বিজনেস এন্ড ইকোনমিত একটা আর্টিকেল আহিছে ফোর্থ রাউন্ড অফ উড়ান স্কিম লঞ্চ উইথ ফোকাস অন নর্থ ইস্ট নিউ ইউটিস। এটা কি কৈছে কি যে আমি দুদিনমান কালিয়ে একটা আর্টিকেল চাইছিল কি যে উড়ান স্কিমর আন্ডারত কি হয়েছে আপনার আমার নর্থ ইস্টক একত্রিশ পলিসি স্কিমর আন্ডার উড়ান স্কিমটা আপনার লঞ্চ করা হয়েছিল যাতে আমার এয়ার কানেক্টিভিটি বাহে নর্থ ইস্টর লগত,
নর্থ ইষ্টৰ লগতে সাউথ ইষ্ট এশিয়ান কান্ট্রিজৰ লগত। এতিয়া কি হৈছে, দুটামান দিনৰ আগতে আমি এটা আৰ্টিকল পাইছিলোঁ কি যে মণিপুৰৰ ইম্ফল আৰু ম্যানমাৰৰ মেণ্ডালে সেই দুডোখৰ জেগাৰ আপোনাৰ উড়ান স্কিমৰ আণ্ডাৰত আপোনাৰ এয়াৰ কানেক্টিভিটিটো আপোনাৰ আনিব, এয়াৰ কানেক্টিভিটি কৰিব। সেই তাৰে কথাটো কি কৈছে ইয়াতে কি যে নতুন নৰ্থ ইষ্টত আৰু নতুন যিখন ইউনিয়ন টেৰিটৰী দুখন যে ফৰ্ম হৈছে জম্মু কাশ্মীৰ আৰু লাডাখ, সেইকেইখনত লগতে নৰ্থ ইষ্টত এই 4 নম্বৰ ৰাউণ্ড যিটো উড়ান স্কিমৰ আছে উড়ে দেশ কি আম নাগৰিক, সেই স্কিমটো লঞ্চ কৰিছে যাতে এই ফোকাছ কৰিছে নৰ্থ ইষ্ট আৰু নতুন ইউনিয়ন টেৰিটৰিজৰ ভিতৰত, সেই কথাটো ইয়াতে কৈছে। আৰু আমাৰ নৰ্থ ইষ্টৰ কাৰণে কিয় ইম্পৰ্টেণ্ট কি যে উড়ান স্কিমে কি হ'ব, আপোনাৰ এয়াৰ কানেক্টিভিটি বঢ়াৰ লগতে আমাৰ গোটেই ৰিজনটো কানেক্টেড হৈ যাব অল অভাৰ আপোনাৰ চাউথ ইষ্ট এছিয়ানৰ লগতে ইণ্ডিয়াৰ অন্য জেগালৰ লগতে আপোনাৰ কি হ'ব, কানেক্টিভিটিটো ফাষ্ট হ'ব। আৰু যিমানে কানেক্টিভিটি ফাষ্ট হ'ব সিমানেই ইকনমিক আৰু আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট হ'ব। সেইটো কাৰণে আমাৰ কাৰণে এইটো বিৰাটেই ইম্পৰ্টেণ্ট। অ'কে, নেক্সট আমি কি আৰ্টিকেল আহিছে আপোনাৰ ইয়াতে, এটা আৰ্টিকেল ইণ্টাৰনেশ্যনেলত আহিছে কি যে জাপানিজ মেডিক 5 আফগান কিলিং এটেক। এইটো এটা দুখৰ খবৰ কি যে জাপানৰ এজন টেচু নাকুমুৰা 73 এজন আছিলে যিজনে আপোনাৰ পিচ জাপান মেডিকেল ছাৰ্ভিচ প্ৰভাইড কৰি আছিলে আফগানিস্তানত, কিন্তু কালি তেখেতৰ মৃত্যু হৈছে, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। এইটো দুখৰ কথা, এটা পিচ মেডিকেল ফেচিলিটি দি আছিলে আফগানিস্তানত, কিন্তু তাৰে মিলিটেণ্টছবিলাক কি কৰিলে আপোনাৰ এটেক কৰি পিনে তেখেতৰ লগতে আৰু 5 আফগান আপোনাৰ কালি কিল্ড হৈছে, সেই কথাটো আহিছে। অ'কে, ইয়াতে আমাৰ স্পৰ্টছ নিউজত আহিছে আপোনাৰ চাউথ এছিয়ান গেমছৰ কথা আহিছে, ইণ্ডিয়ান শ্বাটলাৰ এছিয়ৰ 8 মেডেল, লগতে আপোনাৰ ইয়াতে আহিছে আৰু আহিছে আপোনাৰ টাইগণ্ডু মেডেল আমি পাইছে আমাৰ ইণ্ডিয়াই 6টা। এতিয়া কি হ'ব, মই কেইদিনমানৰ পাছত আপোনাক গোটেই চাউথ ইষ্ট আমাৰ যিটো চাউথ এছিয়ান গেমছ হৈ আছে তাৰে গোটেই মেডেল টেলিখিনি মই প্ৰভাইড কৰি দিম, তাত আপোনালোকে চাই ল'ব পাৰিব। এতিয়া আহোঁ আমি প্ৰথম ইডিটৰিয়েললৈ। ইডিটৰিয়েলত দুটা আহিছে ইডিটৰিয়েল, এট কি যে ছইল ইৰোজন নিডছ ইফেক্টিভ একশ্যন, লিখিছে আপোনাৰ হেমচন্দ্ৰ শইকীয়া। এতিয়া আমি চাওঁ কি যে ছইল ইৰোজন নিড এফেক্টিভ একশ্যন। কালি আমি এটা আৰ্টিকেল পাইছোঁ ছইল ইৰোজনটো আমাৰ নেশ্যনেল প্ৰব্লেম হিচাপে ডিক্লেয়াৰ কৰিব লাগে, তাৰ কাৰণে আমি বহুত আপোনাৰ ষ্টেট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত কথা কৈ আছোঁ। এতিয়া ইয়াতে আজি আপোনাৰ ৱৰ্ল্ড ছইল ডে, ডিচেম্বৰ 5 আমি চেলিব্ৰেট কৰোঁ ৱৰ্ল্ড ছইল ডে, তাৰে থিমটো হৈছে আপোনাৰ ষ্টপ ছইল ইৰোজন ছেভ আৱাৰ ফিউচাৰ। এতিয়া ইয়াতে ছইল ইৰোজনৰ ওপৰত এই আৰ্টিকেলটো লিখিছে ৰাইটাৰে কি যে আমাৰ ছইলৰ ছাষ্টেইনেবল মেনেজমেণ্টটো বিৰাটেই দৰকাৰী। কিয় দৰকাৰী তাৰে কেইটামান পইণ্ট ইয়াত মেনশ্যন কৰা হৈছে। প্ৰথম পইণ্টটো কৈছে কি যে ছইলে আমাক কি দিয়ে, আমাক ফুড ছিকিউৰিটি দিয়ে, লগতে কি দিয়ে আপোনাৰ আমি ক'ত ছাৰ্ভাইভ কৰোঁ আমি ছইলৰ ওপৰত। ছ' ছইলৰ মেনেজমেণ্টটো বিৰাটেই দৰকাৰী, ফাৰ্ষ্ট পইণ্ট। ছেকেণ্ড পইণ্টটো কৈছে কি যে কাৰণ ফুড ছিকিউৰিটিৰ লগতে আমাক যেতিয়া শ্বেল্টাৰ প্ৰভাইড কৰে ছইলে, তেতিয়া ফ্ল'ৰা ফাউনা যিমানবোৰ গছ গছনি আৰু জীৱ জন্তু সকলো ছইলৰ ওপৰতে নিৰ্ভৰ হৈ থাকে, সেইটো কাৰণে ছইল মেনেজমেণ্ট বিৰাটেই দৰকাৰী। দ্বিতীয়টো কথা কৈছে কি যে বিল্ডিং হওক, ৰ'ড হওক, কমিউনিকেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ গোটেইবিলাক আমি ছইলৰ ওপৰতে কৰোঁ, সেইটো কাৰণেও ছইলৰ মেনেজমেণ্টটো দৰকাৰী। 3 নম্বৰটো কৈছে কি যে ছইলে আমাক বহুতবোৰ মিনাৰেল ৰিচোৰ্চেছ দিয়ে, এতিয়া মিনাৰেল ৰিচোৰ্চেছ দিয়ে লগতে বহুতবোৰ মেডিচিনো আমাক মিনাৰেল মেডিচিন প্ৰভাইড কৰে, সেইটো কাৰণেও ছইল আমাৰ কাৰণে দৰকাৰী। 4 নম্বৰ পইণ্টটো কি যে বহুতবোৰ বেক্টেৰিয়া মাইক্ৰ'ব যিবিলাক ছইলত থাকে সেইবিলাক বেক্টেৰিয়া মাইক্ৰ'বে কি কৰে আপোনাৰ আমাৰ যেতিয়া মৰা বস্তু গেলা পচা বস্তু মাটিত পৰে তেতিয়া সেই বেক্টেৰিয়া মাইক্ৰ'বে মিলি পিনে গোটেই বস্তুটো ডিকম্প'জ কৰি পিনে আমাৰ ছইলটো ফাৰ্টাইল কৰি দিয়ে, আৰু সেই ফাৰ্টাইল ছইলটোকে আমি যদি এগ্ৰিকালচাৰেল পাৰ্পজত ইউজ কৰোঁ বিৰাটেই ভাল আমাৰ তাৰে প্ৰডাক্টিভিটি আমি পাওঁ, সেইটো কাৰণেও ছইল দৰকাৰী। কি যে ছইল থাকিলেহে বেক্টেৰিয়া মাইক্ৰ'বছ থাকিব, আৰু বেক্টেৰিয়া মাইক্ৰ'বছ থাকিলেহে আমাৰ ছইলটো ফাৰ্টাইলিটিটো মেইনটেইন হৈ থাকিব। 5 নম্বৰ পইণ্টটো হৈছে কি যে ছইলে আমাৰ যিটো ৱেডাৰ কণ্ডিশ্যন আছে, ক্লাইমেটিক কণ্ডিশ্যন আছে, সেই গোটেই ৱেডাৰটো আপোনাৰ কুল কৰি থয়, কাৰণ ছইলত আপোনাৰ এবজৰ্ব হৈ থাকে পানী। পানী যেতিয়া ছইলত এবজৰ্ব হৈ থাকিব গোটেই টেম্পাৰেচাৰটো আপোনাৰ ঠাণ্ডা কৰি ৰাখে, সেইটো কাৰণেও ছইল বিৰাটেই ইম্পৰ্টেণ্ট আৰু ছইলৰ মেনেজমেণ্টটো বিৰাটেই ইম্পৰ্টেণ্ট। এইকেইটা আছিল 5টা ইম্পৰ্টেঞ্চ অফ ছইল। তাৰপিছত ইয়াতে আৰু এটা কথা মেনশ্যন কৰিছে কি যে
এতিয়া কি কনচাৰ্ণটো কি হৈছে ছয়েল ৱৰ্ল্ড ছয়েল ডে যে আমি পাতিছোঁ, আমি আমাৰ ফিউচাৰটো ছেভ কৰিবলৈ ছয়েলৰ ওপৰত ইমান যে আমি কথা পাতি আছোঁ, মেইন কনচাৰ্ণ কি উঠিছে আজিৰ দিনত? ইয়াতে কৈছে কি যে লাষ্ট ফিউ ডিকেডছৰ পৰা আজি বহু বছৰ ধৰি এটা কথা মন কৰা হৈছে কি যে আমাৰ ছয়েলৰ যিটো হেল্থ, হেল্থ মানে হয় নিউট্ৰিয়েণ্টৰ তাৰ কেপাচিটি, যিটো হোল্ডিং পানী হোল্ডিং কেপাচিটিৰ পৰা আদি কৰি তাৰ নিউট্ৰিয়েণ্ট, তাৰ ছয়েল পলিউশ্যন আমি বহুত দেখি আছোঁ। এতিয়া কি কৈছে, যোৱা কেইবছৰমানৰ পৰা ছয়েলৰ হেল্থ আৰু ফাৰ্টাইলিটিটো লাহে লাহে আপোনাৰ ডিগ্ৰেড হৈ গৈছে। আৰু ইয়াতে কৈছে কি যে এটা ৰিপৰ্ট পাব্লিছ কৰিছে, সেই ৰিপৰ্টটোত আপোনাৰ কৈছে কি যে ৱৰ্ল্ডৰ যিমানখিনি ট'টেল এৰিয়া আছে, লেণ্ড এৰিয়া আছে, তাৰ ভিতৰত অকল 22% অকল এগ্ৰিকালচাৰ কৰিব পৰা কেপেবল লেণ্ড হয়। তাৰ মানে অকল 22% আপোনাৰ কি হয়, আপোনাৰ কাল্টিভেবল লেণ্ড হয়। কাল্টিভেবল লেণ্ড মানে আমি তাতে এগ্ৰিকালচাৰ কাল্টিভেট কৰিব পাৰোঁ, কিন্তু তাৰে ভিতৰত এতিয়া প্ৰায় 2 মিলিয়ন হেক্টৰ লেণ্ড তাৰ ভিতৰত 22%ৰ ভিতৰত কি হৈছে আপোনাৰ ডিগ্ৰেড হৈ গৈছে, সেই কথাটো মেনশ্যন কৰিছে। তাৰপিছত ইণ্ডিয়াৰ ক্ষেত্ৰত যদি চাই, ইণ্ডিয়াত এটা ৰিপৰ্ট উলিয়াইছে আপোনাৰ ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰ ৰিচাৰ্চে 2010 এটা ৰিপৰ্ট উলিয়াইছিলে। সেই ৰিপৰ্টটো মতে কোৱা হৈছিল কি যে 57% অফ ট'টেল এৰিয়া অফ আপোনাৰ ইণ্ডিয়া ইজ ডিগ্ৰেডিং। তাৰ মানে গোটেই ইণ্ডিয়াত যিমানখিনি মাটি আছে, কাল্টিভেবল মাটি আছে, সেই গোটেই কাল্টিভেবল মাটিবোৰৰ 57% লেণ্ড আপোনাৰ ডিগ্ৰেড হৈ গৈ আছে, বহু কাৰণত ডিগ্ৰেড হৈ আছে। আমি চাম আগলৈ সেই কাৰণকেইটাও ইয়াতে মেনশ্যন কৰা হৈছে। তাৰপিছত এটা আপোনালোকে কথা ইয়াতে গম পাই লওক কি যে এক্সামিনেশ্যনত সুধিব পাৰে কি যে ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰ ৰিচাৰ্চ কেতিয়া ফৰ্ম হৈছিলে। ইণ্ডিয়ান কাউন্সিল অফ এগ্ৰিকালচাৰেল ৰিচাৰ্চ আপোনাৰ ফাউণ্ড হৈছিলে 1929 আৰু তাৰে হেডকোৱাৰ্টাৰ হৈছে আপোনাৰ নিউ দিল্লী। অ'কে, নেক্সট এটা আছে আপোনাৰ ইণ্ডিয়ান এগ্ৰিকালচাৰেল ৰিচাৰ্চ ইনষ্টিটিউট পুছা, সেইটো কেতিয়া ফৰ্ম হৈছিলে, নিউ দিল্লীত ফৰ্ম হৈছিলে আপোনাৰ 1958। অ'কে, আৰু এটা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ কি যে আমাৰ অসমতো এখন আপোনাৰ ইণ্ডিয়ান এগ্ৰিকালচাৰেল ৰিচাৰ্চ ইনষ্টিটিউট এখনৰ আধাৰশিলা স্থাপন হ'ল। ক'ত হ'ল, আপোনাৰ গোগামুখত হৈছে। আপোনাৰ যোৱা বছৰ আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীয়ে আহি পিনে গোগামুখত এখন ইণ্ডিয়ান এগ্ৰিকালচাৰ ৰিচাৰ্চ ইনষ্টিটিউট এখনৰ ফাউণ্ডেশ্যনটো লে কৰি গৈছে। সেইকেইটা আছিলে আপোনাৰ কাৰেণ্ট এফেয়াৰ পইণ্ট অফ ভিউৰ পৰা। এতিয়া আৰ্টিকেলটোলৈ আহোঁ, আমাৰ হেমচন্দ্ৰ শইকীয়াই লিখিছে কি যে এটা আপোনাৰ ৰিপৰ্ট পাব্লিছ হৈছিলে চেণ্ট্ৰেল ছয়েল ৱাটাৰ কনজাৰ্ভেশ্যন ৰিচাৰ্চ ট্ৰেইনিং ইনষ্টিটিউটৰ পিনৰ পৰা দেহৰাদুনত আছে। সেই ৰিপৰ্টটোত আপোনাৰ মেনশ্যন কৰা হৈছিলে কি যে প্ৰতি বছৰে 16.4 টন পাৰ হেক্টৰ মাটি আপোনাৰ ইৰোড হৈ ইৰোজন হৈ আপোনাৰ গৈ আছে। কিমান এচেপ্টেবল লিমিট, কিমান হ'ব লাগে এচেপ্টেবল লিমিট, এটা আমি ধৰি থৈছোঁ 4-5 টনৰলৈকে। কিন্তু আপুনি যদি কণ্ট্ৰেৰি চাই 16.4% টন পাৰ হেক্টৰ আপোনাৰ মাটি প্ৰতি বছৰে আপোনাৰ ছয়েল ইৰোজন হৈ পিনে নাইবা ডিফাৰেণ্ট ছয়েল এক্টিভিটিজ হৈ পিনে আপোনাৰ কি হৈছে ইৰোড হৈ গৈ আছে। কিয় হৈছে, কাৰণ তাতে বহুত বেছি পৰিমাণে ইনচেক্টিচাইডছ, পেষ্টিচাইডছ, ফাৰ্টিলাইজাৰ এই ধৰণৰ আপোনাৰ বস্তু ইউজ হোৱা হৈছে ছয়েলৰ ওপৰত। সেইটো কাৰণে গোটেই ছয়েলটো ডিগ্ৰেড হৈ গৈ আছে। তাৰপিছত কিছুমান মেজৰ নিউট্ৰিয়েণ্টছ আছে ছয়েলত, সেই নিউট্ৰিয়েণ্টছবোৰো লাহে লাহে ছয়েল ইৰোজনৰ কাৰণে কি হৈছে আপোনাৰ খতম হৈ গৈ আছে মাটিৰ পৰা। সেইটো কাৰণে আমি যিমানে বেছি পেষ্টিচাইডছ, ইনচেক্টিচাইডছ ইউজ কৰোঁ আমাৰ ছয়েলৰ হেল্থটো সিমানে বেয়া হৈ যায়। সেইটো কাৰণে কৈছে কি যে এই ইমান যোৱা কেইবছৰমানৰ পৰা আমাৰ ইণ্ডিয়াতো সেই প্ৰব্লেমটো আহিছে। এতিয়া ছয়েলত কি কি নিউট্ৰিয়েণ্টছ থাকে, যাৰ ফলত যিখিনি নিউট্ৰিয়েণ্টছ নোহোৱাৰ ফলত কি হ'ব, আমাৰ ক্ৰপৰ প্ৰডাকশ্যনটো কমি যাব। এতিয়া চাওক, এইটো এটা চেইন লিংকেজ আছে। যদি আমাৰ ছয়েলৰ হেল্থটো বেয়া হয় তেতিয়া আমাৰ কি হ'ব, ক্ৰপ প্ৰডাকশ্যন যিখিনি আছে সেইখিনি কমি যাব। সেইখিনি কমি যোৱাৰ লগতে আমাৰ যিমানখিনি খেতিয়ক আছে তেওঁলোকক ডাইৰেক্টলি ইনডাইৰেক্টলি বহুত এফেক্ট হ'ব। আৰু যদি আমাৰ খেতিয়কখিনিৰ ওপৰত ডাইৰেক্টলি ইনডাইৰেক্টলি সেই বস্তুটো এফেক্ট কৰে তেতিয়া আমাৰ ইকনমিক বহুত এফেক্ট কৰিব। আমি খোৱা বস্তু ক'ৰ পৰা পাওঁ, ফাৰ্মাৰ্ছৰ পৰা পাওঁ। যদি ফাৰ্মাৰ্ছে সেই প্ৰব্লেমটো পৰা আপোনাৰ ভুগি থাকে তেতিয়া আমাৰ ইয়াতে ইকনমি ডাউন হ'ব, আমাৰ গোটেই ইণ্ডিয়ান ইকনমিটো কি হ'ব আপোনাৰ টুডুল মুডুল হৈ যাব। সেইটো কাৰণে কি হৈছে, ছয়েলৰ হেল্থটো সদায় মেইনটেইন কৰাটো বিৰাটেই দৰকাৰী। এতিয়া ইয়াতে কৈছে কি যে ইণ্ডিয়াৰ লগতে অসমৰ কথাও ইয়াতে মেনশ্যন কৰিছে
কি যে অসমতো একেধৰণৰ প্ৰব্লেম আমি ফেচ কৰিছোঁ। দ' আমি পেষ্টিচাইডছ আপোনাৰ ফাৰ্টিলাইজাৰ ইমান বেছি পৰিমাণে ইউজ নকৰোঁ কম্পেয়াৰ টু আপোনাৰ বেলেগ ষ্টেটছৰ কম্পেয়াৰত ইণ্ডিয়াৰ, কিন্তু ষ্টিল আমি অসমতো সেই ছইল ইৰোজনৰ প্ৰব্লেমটো আমি ফেচ কৰি আছোঁ। এতিয়া কি হৈছে, ছইল ইৰোজনৰ কাৰণে বহুত প্ৰপাৰ্টি লছ হৈছে, লগতে কি হৈছে মানুহৰ লাইফ লছ হৈছে, আৰু ছইলৰ পাৰফৰ্মেঞ্চটো যিটো আছিলে ওপৰৰ যেতিয়া লেয়াৰটো আপোনাৰ উটুৱাই লৈ গুচি যায়, পানী হওক ডিফাৰেণ্ট ফাৰ্টিলাইজাৰ ইউজ কৰি হওক, ওপৰৰ ছইলৰ যেতিয়া ওপৰৰ লেয়াৰটো উটাই লৈ গুচি যায়, তেতিয়া মেইন যিখিনি ক্ৰপ প্ৰডাকশ্যন হয় সেইখিনি কম হৈ যায়। আৰু অসমতো আমি সেই প্ৰব্লেমটো ফেচ কৰিছোঁ, সেই কথাটো ইয়াত মেনশ্যন কৰিছে। এতিয়া আপোনালোকে গম পাই লওক কি কি কম্পনেণ্ট, মেজৰ কম্পনেণ্টে আপোনাৰ ছইল ইৰোজন কৰে। পানীয়ে কৰিব পাৰে, বতাহে কৰিব পাৰে, এই গোটেইখিনি আপোনাৰ ছইল ইৰোজনত আপোনাৰ কণ্ট্ৰিবিউট কৰিব পাৰে। এতিয়া ইয়াতে আৰু এটা কথা মেনশ্যন কৰিছিলে, আমাৰ সবতছে প্ৰথম হৈছে কি যে আমাৰ ব্ৰহ্মপুত্ৰৰ পৰা যিখিনি নাইবা ব্ৰহ্মপুত্ৰ আৰু অন্যান্য যিমানখিনি ট্ৰিবিউটেৰিজ আছে সেই গোটেই ট্ৰিবিউটেৰিজ আৰু ব্ৰহ্মপুত্ৰৰ পৰা কি হৈছে, পানী প্ৰতি বছৰে আপোনাৰ গৰাখহনীয়া হৈ বানপানী হৈ আমাৰ গোটেই মাটিখিনি আপোনাৰ কি কৈছে সাৰুৱা মাটিখিনি আপোনাৰ বেয়া হৈ গৈছে। এতিয়া কৈছে কি যে 1950ৰ পৰা ব্ৰহ্মপুত্ৰ আৰু আমাৰ তাৰ লগৰ যিমানখিনি ট্ৰিবিউটেৰিজ আছে গোটেইখিনিয়ে মিলি 7.4% আমাৰ এৰিয়া এতিয়া ইৰোড হৈ গৈছে। 7.4% এৰিয়া যদি এখন ষ্টেটৰ ব্ৰহ্মপুত্ৰ আৰু অন্যান্য ট্ৰিবিউটেৰিজ যদি ইৰোড কৰি দিয়ে, তেতিয়াহ'লে আপোনালোকে ইয়াৰ পৰাই ধৰিব পাৰে কিমান ফাষ্ট আমাৰ ছইলটো ইৰোড হৈ হৈ গৈ আছে, ছইলৰ ডিগ্ৰেডেশ্যন হৈ হৈ গৈ আছে। এতিয়া ইয়াতে আৰু কেইটামান কথা মেনশ্যন কৰিছে কি যে মেজৰ কজেছ, ছইল ইৰোজনৰ মেইন কজ কি কি, কি কাৰণে ছইল ইৰোজন ইমানকৈ হৈ আছে। প্ৰথম কথা, বৰষুণ আপোনাৰ বাঢ়িছে। ছেকেণ্ড, ফ্লাডিং বাঢ়িছে, বানপানী বাঢ়িছে। ৰিভাৰ আৰু ষ্ট্ৰীম, নদী আৰু অন্যান্য যান জুৰিবিলাকত পানী যেতিয়া বাঢ়ে তেতিয়া বেছি ছইল ইৰোজন হয়। লগতে হাই স্পীড উইণ্ড বাঢ়িছে, অভাৰ গ্ৰেজিং মানে বেছিকৈ আপোনাৰ গৰু ছাগলীয়ে বেছিকৈ আপোনাৰ ঘাঁহ খাইছে, সেইটো কাৰণে অভাৰ গ্ৰেজিং হোৱাৰ কাৰণে সৰু বন চন নথকাৰ কাৰণে কি হৈছে, ওপৰৰ ছইলৰ লেয়াৰটো সোনকালে পানীয়ে দি উটুৱাই নিব পাৰিছে। তাৰপিছত ডিফৰেষ্টেশ্যনৰ লগতে ভিজিটেশ্যন কভাৰ কমি গৈছে, আৰু আৰ্বেনাইজেশ্যন নামৰ ফিনমেনাটো বাঢ়ি গৈছে, আৰু যিমানবোৰ হৈছে ছইলৰ কম্পজিশ্যনবোৰ ডিগ্ৰেড হৈ গৈছে। এতিয়া আৰ্বেনাইজেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট। আৰ্বেনাইজেশ্যন মানে কি হয়, আপোনাৰ এডোখৰ এৰিয়াত আপোনাৰ কি হৈছে থেপা থেপিকে মানুহে চিটি ডেভেলপ কৰিব ধৰিছে, টাউন ডেভেলপ কৰিব ধৰিছে, তাৰ ফলত কি হৈছে মাটিৰ যিটো ছইল যিটো হেল্থ সেইটো বহুত ডিগ্ৰেড হৈ গৈছে। যাহা তাহা আপোনাৰ ছলিড ৱেষ্ট পেলাইছে, ছলিড ৱেষ্ট মেনেজমেণ্ট ভালকৈ আমাৰ অসমত নাই, সেইটো কাৰণে ছইল পলিউশ্যনটো দিনক দিনে বাঢ়ি গৈ আছে। এইটো ছইল পলিউশ্যন বাঢ়ি যোৱাৰ লগে লগে ইনডাইৰেক্টলি অৰ ডাইৰেক্টলি গোটেই সকলোকে এফেক্ট কৰি আছে। এতিয়া ইয়াতে কাৰো কৈছে কি যে বহুতবোৰ ইফেক্ট অফ ছইল ইৰোজন, ছইল ইৰোজনৰ ইফেক্ট কি কি আছে ইয়াতে কৈছে। প্ৰথম ইয়াতে মেনশ্যন কৰিছে কি যে ছইলৰ টপ লেয়াৰটো গুচি যায়। ছেকেণ্ড, ছইলৰ যিখিনি কম্প'জিশ্যন সেইখিনি বেয়া হৈ যায়। অৰ্গেনিক বস্তু যিখিনি ছইলত থাকে সেইখিনি পানীৰ লগত উটি পিনে সাগৰত গৈ পৰি গৈ আছে। ফাৰ্টাইল মেটেৰিয়েল যিখিনি অৰ্গেনিক আৰু ফাৰ্টাইল মেটেৰিয়েল সেইখিনি কমি কমি গৈ আছে। ড্ৰেইনেজটো পুৱৰ হৈছে, তাৰ মানে বানপানী বাঢ়িছে, কিন্তু বানপানী বঢ়াৰ লগতে কি হৈছে আপোনাৰ যিমানখিনি লেতেৰা জাবৰ জোঁথৰ আহি পিনে গোটেই ছইলৰ ওপৰত ডেম্প হৈ গৈছে, সেইটো কাৰণে ছইলৰ হেল্থটো আৰু ডিটৰিয়েট হৈ হৈ গৈ আছে। লগতে ছইলৰ এচিডিটিটো কি হৈছে বাঢ়ি বাঢ়ি গৈ আছে, যিমানে ছইলটো এচিড হৈ হৈ গৈ থাকিব সিমানেই আমাৰ ক্ৰপ প্ৰডাকশ্যনত আমাৰ হাৰ্ম কৰিব। তাৰপিছত কি হৈছে, ৱাটাৰ পলিউশ্যন হৈছে, ৱাটাৰ পলিউশ্যন হোৱাৰ লগে লগে ৱাটাৰৰ পলিউশ্যন হৈছে, ফ্লাডিং হৈছে, তেতিয়া ডাইৰেক্টলি ইনডাইৰেক্টলি আমাৰ ছইলক হেল্থটো ইম্পেক্ট কৰিছে। আৰু লগতে এতিয়া ছইলৰ যেতিয়া আপোনালোকে ফাৰ্টিলাইজাৰ লৰ পৰা আদি কৰি ইনচেক্টিচাইডছ পেষ্টিচাইডছ বেছিকৈ যদি ছইলত দিয়ে সেই পানীটো উটি গৈ ক'ত পৰিব, নদীত পৰিব, সাগৰত পৰিব। এতিয়া নদী আৰু সাগৰত পৰাৰ কাৰণে যিমানখিনি মেৰাইন এনিমেলছ আছে, ফিছ হওক, যিমানখিনি ফিছৰ লগতে যিমানখিনি একুৱাটিক প্লেণ্টছ আৰু এনিমেলছ আছে সকলোকে আপোনাৰ এফেক্ট কৰিছে, তাৰ মানে গোটেইটো এটা চাইকেলত চলি আছে। অ'কে, এতিয়া ইয়াতে কৈছে কি যে আমাৰ ছইলৰ এতিয়া ইৰোজনটো আমি ৰখাব লাগে, ৰখাবৰ লগে লগতে কি কৈছে কি যে তাৰে কাৰণ ছইল ইৰোজন যিমানেই বাঢ়ি গৈ থাকিব আমাৰ ছইলৰ প্ৰডাক্টিভিটি কমি যাব, প্ৰডাক্টিভিটি কমোৱাৰ লগে লগে কি হ'ব আমাৰ ফুড ছিকিউৰিটিটো বহুত ডাঙৰ এটা থ্ৰেট আহি যাব, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। এতিয়া লাষ্টত আৰ্টিকলটোত ইয়াতে কৈছে কি যে আমাৰ এটা কোঅৰ্ডিনেটেড ইফৰ্ট হ'ব লাগে, লগতে আমি কেনেকৈ ছইলটো ইৰোজনটো কমাব পাৰোঁ যাতে আমাৰ ছাষ্টেইনেবিলিটি
থাকে আমাৰ ফুড ছিকিউৰিটিৰ, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। এতিয়া ছয়েল ইৰোজনটো আমাৰ অসমে বহুত দিনৰ পৰা ডিমাণ্ড কৰি আছে কি যে এইটো এটা অসমৰ যিটো গৰাখহনীয়া সেইটো নেশ্যনেল প্ৰব্লেম হিচাপে ডিক্লেয়াৰ কৰিব লাগে। কাৰণ নেশ্যনেল প্ৰব্লেম হিচাপে যেতিয়া গৰাখহনীয়াটো ডিক্লেয়াৰ কৰিব তেতিয়া তাৰ নামত আপোনাৰ বহুতবোৰ ফাণ্ডিং আহিব, চেণ্ট্ৰেল ফাণ্ডিং। সেই চেণ্ট্ৰেল ফাণ্ডিং আহিলে আমাৰ ইয়াতে অলপ সহায় হ'ব, সেই কথাটো আমি জানি লওঁ। এইটোৱে আছিল আৰ্টিকল। নেক্সট এটা আৰ্টিকেল আহিছে ফ্ৰডুলেণ্ট মাইক্ৰ' ফাইনেন্স। এতিয়া ফ্ৰডুলেণ্ট মাইক্ৰ' ফাইনেন্সটো আমি গম পাই লওঁ কি যে মাইক্ৰ' ফাইনেন্স কি হয়। মাইক্ৰ' ফাইনেন্স মানে হয় কি যে তেনেকুৱা কিছুমান আপোনাৰ ফাইনেন্সিয়েল ছাৰ্ভিচ প্ৰভাইড কৰা আপোনাৰ কিছুমান কোম্পানী। এতিয়া কি হয়, ফাইনেন্সিয়েল ছাৰ্ভিচ প্ৰভাইড কৰা মানে আপোনাৰ বেংকিং নিচিনা আপোনাৰ দিয়ে, পইচা আপোনাৰ ক্ৰেডিটত দিব, তাৰপিছত আপোনাৰ যেতিয়া লোন দৰকাৰ হয় লোন দিব, সেই গোটেইখিনি কাম আপোনাৰ কিছুমান মাইক্ৰ' ফাইনেন্স কোম্পেনীজবিলাকে কৰি থাকে। তেওঁলোকে কি কৰে, এনেকুৱা ভিতৰে গাঁৱৰ গৈ পিনে তেনেকুৱা আপোনাৰ পইচা ধাৰত দিয়া, ক্ৰেডিটত দিয়া, সেনেকুৱা ছিষ্টেমবোৰ ফাইনেন্সিয়েল ছাৰ্ভিচ প্ৰভাইড কৰে যিবোৰত আপোনাৰ যিটো কনভেনশ্যনেল যিটো বেংকিং ছেক্টৰ সেইটো এতিয়ালৈকে পোৱাগৈ নাই। মানে নৰ্মেল যিখিনি বেংকছ আছে সেনেকুৱা ব্ৰাঞ্চেছবোৰ এনেকুৱা ভিতৰুৱা জেগাবোৰত খোলা নাই, সেইটো কাৰণে কিছুমান মাইক্ৰ' ফাইনেন্স ইউনিট গৈ গৈ সেই সৰু সৰু জেগাবোৰত গৈ পিনে ভূতৰে গাঁৱে ভূঞে ভিতৰত গৈ এই আপোনাৰ ফাইনেন্সিয়েল ছাৰ্ভিচ প্ৰভাইড কৰি আছে। এতিয়া ইয়াতে আৰ্টিকেলটোত লিখিছে কি যে আমাৰ ইণ্ডিয়াত আপোনাৰ যিবিলাক নন বেংকিং ফাইনেন্সিং কোম্পানীজ আছে NBFCsৰ বিষয়ে মই বহুতবাৰ ডিছকাছ কৰিছোঁ বিজনেছ এণ্ড ইকনমিত, কি যে গভমেণ্টে এতিয়া তেওঁলোকক NPA বহুত হোৱাৰ কাৰণে গভমেণ্টে তেওঁলোকক এতিয়া পইচা দি পিনে সেই বেংকিং সেইকেইটা নন বেংকিং ফাইনেন্সিয়েল ছেক্টৰকেইটাকক আপোনাৰ IBC ইনচলভেন্সি আৰু বেংকৰাপচি ক'ডত আনিব, যাতে তেওঁলোকৰ কেচেছবোৰ ইনচলভেন্সি আৰু বেংকৰাপচি যিমানখিনি কেচেছ আছে তেওঁলোকৰ সোনকালে ছল্ভ হৈ যায়, ফাষ্ট ট্ৰেকত ছল্ভ হয়। সেই কথাখিনি আমি যোৱা কেইটামান ক্লাছত ডিছকাছ কৰিছোঁ। এতিয়া এই আৰ্টিকেলটো লিখিছে কি যে ইণ্ডিয়াত ইমানবোৰ নন বেংকিং ফাইনেন্স কোম্পানীজ NBFCsবিলাকৰ ইমানবোৰ কেচেছ আহি আছে, ইমানবোৰ ধোকেবাজৰ কেছ আহি আছে, ষ্টিল কি হৈছে কিছুমান ৰুৰেল এৰিয়াত গাঁৱে ভূঞে কি হৈছে ষ্টিল এই মাইক্ৰ' ফাইনেন্সবিলাকত মানুহে পইচা ইনভেষ্ট কৰি আছে। সেই কথাটো ইয়াতে লিখিছে কি যে ইণ্ডিয়াত সেই তাৰ ওপৰত ইমানেই হাংগামা হৈ আছে কিন্তু আমাৰ গাঁৱে ভূঞে কিছুমান মানুহে এতিয়াও সেইবোৰ ন ফাইনেন্স মাইক্ৰ' ফাইনেন্সবিলাকত এতিয়াও ইনভেষ্টমেণ্ট কৰি আছে। কিয় কৰি আছে সেই কথাটোৰ ওপৰতে আৰ্টিকেলটোত লিখিছে, কৈছে কি যে কনচাৰ্ণ কি হৈছে কি যে এই যিবোৰ নন বেংকিং ফাইনেন্সিয়েল কোম্পানীজ আছে নাইবা যিবোৰ মাইক্ৰ' ফাইনেন্স কোম্পানীজ আছে তেওঁলোকে কি হৈছে বহুত হেভি আপোনাৰ কনচাৰ্ণটো কি উঠিছে কি যে তেওঁলোকে আপোনাৰ যিবোৰ অপাৰেশ্যন কৰে সেইবোৰ বহুত ডাউটফুল মেনাৰত কৰে, তাৰমানে ক্লিয়াৰ কাট গোটেইখিনি নাথাকে, আপোনাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনছবোৰ ক্লিয়াৰলি মানুহক কৈ নিদিয়ে গাঁৱে ভূঞে যিবোৰ ৰুৰেল এৰিয়াত গৈ পিনে যিটো তেওঁলোকে ছাৰ্ভিচ প্ৰভাইড কৰে। লগতে কিছুমানে কি কৰে আপোনাৰ ৰেট অফ ইণ্টাৰেষ্টটো বহুত হাই দিয়ে, হাই ৰেট অফ ইণ্টাৰেষ্টত আপোনাৰ লোন দিয়ে। ছেকেণ্ডলি কি কৈছে যেতিয়া লোন ৰিকভাৰী কৰিব যায় তেতিয়া বহুত বেছি আপোনাৰ ৰুডলি আপোনাৰ লোনটো ৰিকভাৰ কৰিব যায়। এই গোটেইখিনি প্ৰব্লেম হৈ আছে। লগতে RBIৰ পৰা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ পৰাও বহুতবোৰ আপোনাৰ মাইক্ৰ' ফাইনেন্সৰ অথৰিটি নাই লোন ৰিকভাৰী কৰিবলৈ, কিন্তু ষ্টিল সেইবিলাকে এতিয়াও বহুতবোৰ ৰুৰেল এৰিয়াত গৈ পিনে আপোনাৰ কাম কৰি আছে। সেই কথাটোত আৰ্টিকেলটোত লিখিছে কি যে আমাৰ ষ্টেট গভমেণ্টৰ পিনৰ পৰা RBIৰ পিনৰ পৰা এনেকুৱা ছলিড ষ্টেপছ ল'ব লাগে যাতে সেই প্ৰব্লেমটো আমাৰ ছল্ভ হয়। লগতে আৰু এটা ডিছক্ৰিপেন্সি আছে কি যে আমাৰ যিমানকেইখন আপোনাৰ ইনভেষ্টিগেটিং এজেঞ্চিজ আছে CBCID লগতে বহুতকেইটা ইনভেষ্টিগেটিং এজেঞ্চিজ আছে কিন্তু তেনেকুৱা ধৰণৰ ইনভেষ্টিগেটিং এজেঞ্চিজবিলাকেও ফেইল হৈ গৈছে। কেছবোৰ এনেকুৱা আপোনাৰ মাইক্ৰ' ফাইনেন্সৰ ফ্ৰডুলেণ্ট কেছবোৰ আপোনাৰ ধৰিবলৈ তেওঁলোক ফেইল হৈ গৈছে। কিয় ফেইল হৈ গৈছে, কাৰণ আমাৰ কি হৈছে আপোনাৰ সেই ইনভেষ্টিগেটিং এজেঞ্চিজবিলাকে এছেছ ইনফৰ্মেশ্যনটো এছেছ কৰিব নোৱাৰে, ইনফৰ্মেশ্যন এছেছ কৰিব নোৱাৰে, কেনেকুৱা ধৰণৰ আপোনাৰ হেডকোৱাৰ্টাৰ ক'ত আছে, তেওঁলোকৰ লোকেশ্যন ক'ত আছে, তেনেকুৱা বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন তেওঁলোকে নাপায়। সেইটো কাৰণে আপোনাৰ আমাৰ CID লগতে অন্যান্য ইনভেষ্টিগেটিং এজেঞ্চিও ফেইল হৈ আছে। আমি দুদিনমানৰ আগতে এটা আপোনাৰ ৰিপৰ্ট পাইছিলোঁ কি যে ৰোজ ভেলী লগতে সাৰদা স্কেম এই গোটেইখিনি কি হয় আপোনাৰ মাইক্ৰ' ফাইনেন্স হয়। এই এনেকুৱা ধৰণৰ মাইক্ৰ' ফাইনেন্সবিলাকৰ ডিছক্ৰিপেন্সিজ আমি এনেকুৱা ষ্টেট গভমেণ্টবিলাকত আমি গৈ পিনে ষ্টেটছবিলাকত দেখি আছোঁ, কিন্তু সেইবিলাক কেছ আপোনাৰ ছল্ভ কৰিমতে কিমানখিনি প্ৰব্লেম হৈছে আপোনালোকেও নিউজ চাই পিনে গম পাই আছে, সেই কথাটো ইয়াতে মেনশ্যন কৰিছে। এতিয়া এই আৰ্টিকলটোত ৰাইটাৰে লিখিছে কি যে কি কি ষ্টেপছ আমি ল'ব লাগে তেনেকুৱা আপোনাৰ ফ্ৰডুলেণ্ট কেছবোৰ ৰখাবলৈ, কি কি ষ্টেপ গভমেণ্টৰ পিনৰ পৰা লগতে NGOsবিলাকৰ পিনৰ পৰা লগতে RBIৰ পিনৰ পৰা, সেই গোটেই কথাখিনি ইয়াত মেনশ্যন কৰিছে। প্ৰথম ষ্টেপ যিটো ল'ব লাগে সেই কথাটো মেনশ্যন কৰিছে কি যে
ইনভেষ্টিগেটিং এজেঞ্চিজবিলাকক কি কৰিব লাগে, আপডেট কৰিব লাগে, তেওঁলোকৰ স্কিল, যিটো ইনভেষ্টিগেটিং স্কিল আছে সেইটো আপডেট কৰিব লাগে, লগতে তেওঁলোকৰ এক্সপাৰ্টিজ যি তেওঁলোকৰ ফিল্ডত ইনক্ৰিজ কৰিব লাগে। দুই নম্বৰ পইণ্টটো কি যে যিমানবোৰ এন বি এফ চিজ আছে আৰু মাইক্ৰ' ফাইনেন্সিয়েল কোম্পানীজবোৰ আছে তেওঁলোকৰ ফাংচনিঙৰ ওপৰত ষ্টেট গভৰ্ণমেণ্টে নজৰ ৰাখিব লাগে, ষ্ট্ৰিংজেণ্ট একশ্যন কিছুমান ল'ব লাগে ষ্টেট গভৰ্ণমেণ্টৰ পিনৰ পৰা, যাতে তেওঁলোকে ক'ত ক'ত অপাৰেশ্যন কৰি আছে সেই গোটেই ইনফৰ্মেশ্যনখিনি যাতে ষ্টেট বেংক আপোনাৰ চৰি আপোনাৰ ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত থাকে। থাৰ্ডটো কৈছে আপোনাৰ এৱাৰনেছ কেম্পেইন, বহুতেই ইম্পৰ্টেণ্ট এৱাৰনেছ কেম্পেইন আমাৰ ৰিজাৰ্ভ বেংকৰ পিনৰ পৰা, ষ্টেট গভৰ্ণমেণ্টৰ পিনৰ পৰা, গাঁৱে ভূঞে এৱাৰনেছ কেম্পেইন ৰিলেটেড ৰিলেটেড টু মাইক্ৰ' ফাইনেন্সৰ ফ্ৰডুলেণ্ট কেচেছ, সেই এৱাৰনেছ কেম্পেইনটো আপোনাৰ ষ্টেট গভৰ্ণমেণ্ট আৰু আৰ বি আই পিনৰ পৰা আপোনাৰ কৰিব লাগে। চাৰি নম্বৰটো হৈছে আপোনাৰ কনজিউমাৰ প্ৰটেকশ্যন ৰাইটছ গ্ৰুপ যিটো আছে, কনজিউমাৰ প্ৰটেকশ্যন ৰাইটছ গ্ৰুপ পিনৰ পৰা আৰু আপোনাৰ এৱাৰনেছ কেম্পেইনত আপোনাৰ বহুতবোৰ এটা মেজৰ ৰোল তেওঁলোকে প্লে কৰিব পাৰে। পাঁচ নম্বৰ পইণ্টটো হৈছে কি যে গোটেইবোৰ আমাৰ আপোনাৰ মাইক্ৰ' ফাইনেন্সৰ ফ্ৰডুলেণ্ট কেচেছ কিয় আহি আছে, কাৰণ যিবোৰ কনভেনশ্যনেল বেংকিং ফেচিলিটিজ আছে সেইবোৰ এতিয়ালৈকে বহুতবোৰ গাঁৱত আৰু ভিতৰুৱা জেগাত এতিয়ালৈকে পোৱাগৈ নাই, মানে যিবোৰ নৰ্মেল বেংকৰ ফেচিলিটিজ আছে। তাৰমানে যদি আমি নৰ্মেল বেংকিঙৰ ফেচিলিটিজখিনি গাঁৱে ভূঞে যদি আমি প্ৰভাইড কৰিব পাৰোঁ, ইনক্লুজ আমি ফাইনেন্সিয়েল ইনক্লুজন যিটো প্ৰগ্ৰেম আমাৰ গভৰ্ণমেণ্টে লৈছে সেইটো যদি আমি ফ্ৰুটফুল হিচাপে কৰিব পাৰোঁ, তেতিয়া এনেকুৱা ফ্ৰডুলেণ্ট কেচেছবোৰ মাইক্ৰ' ফাইনেন্সৰ পিনৰ পৰা, ডিফাৰেণ্ট এন বি এফ চিজ পিনৰ পৰা যিবোৰ আহিছে সেনেকুৱা কেচেছবোৰ আপোনাৰ লাহে লাহে কমি যাব। এই পাঁচটা ষ্টেপ ল'ব লাগে বুলি আৰ্টিকলটো ৰাইটাৰে মেনশ্যন কৰিছে। চ' আজিলৈ ইমানেই আছিলে আপোনাৰ ডিচেম্বৰ ফাইভৰ আসাম ট্ৰিবিউন পেপাৰখনৰ এনালাইচিছ। কাইলৈ আকৌ লগ পাম ডিচেম্বৰ ছিক্সৰ আসাম ট্ৰিবিউন পেপাৰৰ এনালাইচিছৰ লগত। থেংক ইউ।